হয়, মই বৰ্তমান উপস্থিত আছো সোনাপুৰৰ কচুতলিত, আৰু কচুতলিত আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ লগতে চক্ৰ বিষয়ৰ নেতৃত্বত এটা বৃহৎ দলে অভিযান চলাইছে, উচ্ছেদ অভিযান। আৰু নিশ্চয়কৈ যোৱা নিশাৰ কথা আমি উল্লেখ কৰিছোঁ, ইতিমধ্যে বাতৰি সম্প্ৰচাৰ কৰিছোঁ যে এখন অবৈধ লোকে বা অবৈধ অনুপ্ৰৱেশকাৰীয়ে সোনাপুৰৰ এই অঞ্চলটোত প্ৰৱেশ কৰাৰ অভিযোগ উত্থাপন হৈছিল। তাৰ পাছত আচলতে প্ৰশাসন হস্তম হৈছে, কেইবাখনো ইতিমধ্যে এজাহাৰ দাখিল কৰা বুলি জানিব পৰা গৈছে। আৰু নিশ্চয়কৈ ইয়াৰ পৰিৱেশ দেখুৱাইছোঁ, অৰ্ধসামৰিক বাহিনীৰ লগতে আৰক্ষী আৰু ৰাজহচক্ৰ বিষয়া, যি ক'ব লাগিব পূব কামৰূপ আৰক্ষী অধীক্ষক বৰ্তমান ঘটনাস্থলীত উপস্থিত আছে আৰু উচ্ছেদ অভিযান অব্যাহত আছে। আমি নিশ্চয়কৈ বিষয়াসকল আছে তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। নিশ্চয়কৈ উল্লেখ কৰিছোঁ, এই কচুতলি অঞ্চল আৰু অভিযোগ উঠিছিল নিশাৰ ভিতৰত, আচলতে ইয়াতে বহু লোকৰ প্ৰৱেশ কৰে তেনেধৰণৰ ঘটনা অভিযোগ উত্থাপন হৈছিল। ইতিমধ্যে সোনাপুৰ আৰক্ষী থানাত কেইবাটাও দল সংগঠনে এজাহাৰ দাখিল কৰিছে আৰু তাৰ পাছত আচলতে হস্তম হৈছে প্ৰশাসন। আৰু কামৰূপ মহানগৰ জিলাৰ অতিৰিক্ত উপায়ুক্ত ঘটনাস্থলীত উপস্থিত হোৱা বুলি জানিব পৰা গৈছে। আৰু ইতিমধ্যে উল্লেখ কৰিছোঁ, সোনাপুৰ আৰক্ষী, সোনাপুৰ ৰাজহচক্ৰ বিষয়া, সোনাপুৰ ৰাজহচক্ৰ বিষয়াৰ লগতে আচলতে অৰ্ধসামৰিক বাহিনীৰ লোক এই ঘটনাস্থলীত আছে। নিশ্চয়কৈ আমি পৰিৱেশ দেখুৱাইছোঁ, অভিযান অব্যাহত আছে বৰ্তমানো। তেওঁলোক প্ৰশাসনৰ যি আচলতে লোকসকল আহিছিলে তেওঁলোকে আচলতে এই অভিযান অব্যাহত ৰাখিছে। অৰ্ধসামৰিক লোক যথেষ্ট সংখ্যক মোতায়েন কৰা হৈছে, যিকোনো পৰিস্থিতি উদ্ভৱ হ'ব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি আচলতে অৰ্ধসামৰিক বাহিনী মোতায়েন কৰা হৈছে। আৰু সোনাপুৰ ৰাজহচক্ৰ বিষয়া ঘটনাস্থলীত উপস্থিত থকাৰ কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ। স্থানীয় লোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম। কি ক'ব দাদা, যোৱাকালি নিশা আপোনালোকে তাত গাড়ী দুখনমান দেখিছিলে যে অবৈধ লোকৰ প্ৰৱেশ কৰাৰ অভিযোগ উত্থাপন হৈছিলে, একাংশ দল সংগঠনে ইতিমধ্যে এজাহাৰ দাখিল কৰিছে, কি ক'ব? হয়, এইটো আমি কি ক'ম, এতিয়া আজি প্ৰশাসনে আহি পেলাই যিখিনি হৰ ভাঙিছে খুবেই ভাল লাগিছে, আৰু আজি এইখিনিতে সমাপ্ত নহয়, আৰু চলি থাকিব। আৰু যিখিনি আজি থাকিলে অহাকালি আৰু তাৰ পিছতো আমি আন্দোলনৰ কাৰ্যসূচী এটা লৈছোঁ, আৰু চাগে কালিলৈ আকৌ আমি আন্দোলনৰ কাৰ্যসূচী প্ৰতিবাদ হ'ব। তাৰ জৰিয়তে আৰু যিখিনি অবৈধভাৱে বহি আছে সেইখিনিকো আমি সোনকালে উচ্ছেদ কৰিবৰ কাৰণে অনুৰোধ কৰোঁ। আজি দিনৰ ভাগত আপোনালোকে এজাহাৰ দাখিল কৰিছিলে এই ঘটনা সম্পৰ্কত? হয়, আমি পাঁচ ছয়টা জনজাতীয় সংগঠন, জাতীয় সংগঠনে আমি সোনাপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিলোঁ। আৰক্ষী মহোদয় ডাঙৰীয়াক আশা দিছে এইখিনি অতি সোনকালে কৰাৰ কাৰণে। লগতে তাৎপৰ্যপূৰ্ণ কথা এইটোৱে যে মুখ্যমন্ত্ৰী মহোদয়ৰ কাৰ্যালয়ত আমি যোগাযোগ কৰাত তেখেতে অতি সোনকালে তৎকালীনভাৱে এই একশ্যনটো আৰম্ভ কৰিছে। গতিকে ইমান দিনৰ পৰা শুনি আছিলোঁ ডিমৰিয়াত এভেকশ্যন নহয়। গতিকে যোৱাকালিৰ কেছটোত মানে সংগতি ৰাখি আজি মানে এভেকশ্যন ষ্টাৰ্ট হৈছে, আপোনালোকে দেখা পাব আৰু হৈ আছে। বৰ্তমানলৈকে কিমানটামান ঘৰ? বৰ্তমানলৈকে এতিয়া এটা ঘৰ হেৰি কৰিলে, কিন্তু আমাৰ টেকনিকেলি প্ৰব্লেম আছে, ইয়াত গাড়ী সোমাব নোৱাৰে, জেচিবি সোমাব নোৱাৰে কাৰণে বেগ হৈ আহিলে। এতিয়া কোনফালে সোমাই হয়তো মানুহতে লেবাৰ লগোৱা সেইটো ভাঙা ব্যৱস্থা কৰিব। এতিয়া আগতো আছে, চিটি বৰ্ডৰ মানুহে আহিছে, সকলোৱে মানে সহযোগ কৰিছে, গাঁৱৰ ৰাইজে সহযোগ কৰিছে, ভিডিপি ছেক্ৰেটেৰী আছে, সহযোগ কৰিছে। হয়, নিশ্চয়কৈ এয়া আছিলে একাংশ দল সংগঠনৰ মন্তব্য। তেওঁলোকে ইতিমধ্যে সোনাপুৰ আৰক্ষীক অভিযোগ দাখিল কৰিছে আৰু এতিয়া বৰ্তমান যি ক'ব লাগিব উচ্ছেদ অভিযান অব্যাহত আছে, যি বাহন প্ৰৱেশৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি হৈছিল তাৰ পৰিপ্ৰেক্ষিতত আচলতে শ্ৰমিক নিয়োগ কৰি আচলতে উচ্ছেদ অভিযান চলাৰ কথা উল্লেখ কৰিছে।